কণ্ঠ ডক্টর ভূপেন হাজৰিকাৰ গীতৰ কথাৰ যি গভীৰতা তাক অকপতে স্বীকাৰ কৰিলে নৱপ্ৰজন্মৰ হাতৰূপ জুবিন গাৰ্গে শব্দৰ উপস্থাপনৰ বাবে সকলো গান জুবিন গাৰ্গৰ দৰে শিল্পীৰ বাবে গোৱাটো সহজ সাধ্য নহয় বুলি জন্মদিনৰ পূৰ্বে তেজপুৰত সৰুৰি কৰিলে জুবিন গাৰ্গে 8 ছেপ্টেম্বৰৰ দিনটো জুবিনৰ বাবেও গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰিলে 8 ছেপ্টেম্বৰত মিছন চাইনা মুকলি কৰাৰ লগতে কাঞ্চন জংঘাৰ নিৰ্মাণৰ স্মৃতি ৰোমন্থন কৰিলে জুবিন গাৰ্গে কণ্ঠক লৈ আপোনাৰ নতুন কিবা পৰিকল্পনা আছে নেকি? অতি ধনী কৈছোঁ, নিয়ৰ ফিল কৈছোঁ আৰু ভূপেন হাজৰিকাৰ আচলতে মানে কি চব গান কৰিব নোৱাৰি প্ৰথম কথা। তেওঁ নিজৰ যিটো ষ্টাইল, নিজৰ এটা পদ্ধতি তেওঁ উপস্থাপন কৰে, সেইটো আচলতে অনুকৰণ কৰিও লাভ নাই, অনুসৰণ কৰিও লাভ নাই। মই দুই তিনিটা গান ভাল পাওঁ, দুটামান গান কৰিছোঁ আৰু দুই এটা গান কৰিম চাগে ভৱিষ্যতে। আৰু তেখেত গান আৰু সদায় স্মৰণ কৰোঁ, সদায় শুনো, ভিডিঅ'ত সদায় আছে। 8 ছেপ্টেম্বৰটো মোৰ কাৰণে এটা ডাঙৰ দিন। 8 ছেপ্টেম্বৰটো মিছন চেনেল ৰিলিজ কৰিছিলোঁ 5 বছৰ আগলৈ। চ' সেই দিনটো বাছি লৈছিলোঁ আৰু সেইদিনা ৰিলিজ কৰিছিলোঁ আৰু অসমত এটা বিপ্লৱ হৈছিলে চিনেমাৰ। তাৰপিছত আজি মই কাঞ্চনজংঘাও 8 ছেপ্টেম্বৰত ৰিলিজ কৰিবলৈ চেষ্টা এটা দিছিলোঁ, কিন্তু সেই বছৰ আকৌ 8 ছেপ্টেম্বৰটো মানে শুকুৰবাৰ নপৰিলে, চিনেমা সদায় শুকুৰবাৰে ৰিলিজ হয়, তেনেকুৱা এটা কিবা এটা আছে তেওঁলোকৰ চিষ্টেম। সেইকাৰণে 6 ছেপ্টেম্বৰত ৰিলিজ কৰিলোঁ। ভূপেন বৰাক স্মৰণ কৰিছোঁ,